আমি রঙাপাড়া আহি পাই গলো। তো এটি আমি গৈ আছো শিশু সহ আমার দীপক দাদা আগত আছে। আমি রঙাপাড়া আহি পাই গলো, ফাইনালি আমি রঙাপাড়া আহি পাই গলো। এটা দোস্ত চাই দেখো ভিডিওটো, ভিডিওটো চাব নাপাহরিব, ভিডিওটো চাই লাইক কেটে জরুর করিব আর কমেন্ট করিব। রঙাপাড়া টাউন এটা লৈ লো লৈ লো পাম আৰু আৰু অলপে আছে আৰু জীয়া ভৰলি এইফালে চাই দে অলপ এইফালে পবিত্ৰ দিবাকৰ পাম আৰু জীয়া ভৰলি এইফালে মজা আছিল ন গুৰু দিব পাৰা কিবা এটা কৈ দে পবিত্ৰ আৰু আপাচি খান মই চলাই আছো ডাইৰেক্ট মেলা এইফালে হৈ আছে জীয়া ভৰলি কহত জীয়া ভৰলি 600 মিটাৰ লিখা আছে 625 মিটাৰ 625 মিটাৰ লিখা আছে 625 মিটাৰ এই ভালকৈ জোল সোনকালে বান্ধি লওঁ এই গাড়ী ইয়াৰ ইয়াৰো ঘিটিব নালাগে সোনকালে বান্ধি লওঁ এই গাড়ী জাম খাই যায় নাই নীলাপুৰা এইফালে পাহাৰ পালোঁ আৰু পাম আৰু আৰু চৌঠ এই পাম আৰু এইফালে আৰু এইফালে শংকৰে বলে আছে নেকি যাব লাগিব এপাক ফাইনালি সিজুসা।